লাল চাহ আৰু মানে বিনা চেনি, কাৰণ চানক্য অলৰেডি বহুত চেনি খালে মানে, হয়নে? আছো বগা বগা, এইফালে বগা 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 বগা, কিন্তু এয়াও নেখায় বোলে, এয়াও অটকি বহুত বাঢ়ে। এই ফুট বগা হয় চবকে কৈ থাকিব, এইটোতো খাওঁ খাওঁ, কিন্তু নিজে নেখায়। চালা ইয়াৰ আজি এক্সপ'জ কৈছো মই, এক্সপ'জ। এইফালে আমি চাহ খাই আছো মানে, এইফালে পাই গ'লো। প্ৰান্তিক কি খবৰ, মজা? আজি বোলে প্ৰান্তিকে পুৰা প্ৰগ্ৰেম কৰি আহিছে, কেনে মজা হ'লনে প্ৰগ্ৰেম? প্ৰগ্ৰেম ভাল আছে দে, চবে পুৰা ছাপৰ্ট দিছে। পুরা ফালি আছে বলে ভগবান পুরা হেন পুরা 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 ন মই ভিতর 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 দেখছিল তুমি বলে পুরা সলল ডান্স কইছে বলে আজি ভগবান হয় নি হ্যাঁ আরে হয় নি অপপ্রসার হয় আমার তো ভগাই আছে এ টেনশন কই আছে জব কাছে প্রেম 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 নহয় প্রেম নহয় খালি না না কেনটা আঘাত দিগল না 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 তুমি গান গালা নেকি তাত লগতে গালা তুমি ডান্স কৰিলা নেকি আজি পুৰা কি খবৰ আকৌ ছোৱালীজনী যদি পোৱা মোক কবা প্ৰেম কৰিবলে খবৰ দিবা মোক বাই বাই হে ওলোৱা নাই বৰ বিয়া ওলোৱা পুৰণি বিয়া খাই আছে আৰু এইফালে চানক্য যাবলৈ আছে আৰু হোটেলখন খাই ভাল লাগিলে আপোনালোকে যদি ডিমো আহিছে খাব পাৰিব মনোকামনা হোটেলখন পইচা নাই দিয়া মোক কিন্তু অকমান খাই মোৰ দেখাই বাকী থৈ দিয়ে কাৰণ একেদিনা ঢেৰ হোটেলত খাব নোৱাৰেতো হয় নাই ভালকে ছোৱালী লগ পালে আৰু কৃষ্ণ ধন্যবাদ তাকে আপোনালোকে আহিব ইয়াত লগ পাৰিব ধুনীয়া ধেৰ বস্তু আছে আৰু আমাক কি লৈছে আইফোন লৈছে নেকি বোলে আপুনি আইফোন ল'লে কিমান টকাত ল'লে এইটো এইটো চাওক লাইটাৰ হয় লাইটাৰ যোৱা দেখাচোন এনেকে লাইটাৰ হয় এইটো চাওক থাম্বেল দিম এইটো 450 টকাত আইফোন বেয়া নুশুনিবা অ নুশুনিবা নহয় নেদেখি নাচা বেয়া নাচাবা নক'বা আৰু নুশুনিবা চাওক ধুনীয়াকৈ লিখা আছে আৰু এইটো যে এইটো পৰি গ'ল ৰ'ব এইটো লাইটাৰ হয় এইটো লাইটাৰ হয় এইটো চাওক এনেকৈ এইটো লাইটাৰ হয় এইটো তাৰপিছত আইফোনটো লাইটাৰ হয় এই ঘড়ীটো লাইটাৰ হয় এইটো পিষ্টলটো লাইটাৰ হয় এতিয়া দাদা ভাই ভাইটো তুমি লাইটাৰ নেকি এই মানে কোনটো অঁ লাইটাৰ হ'লে মানুহ জ্বলি থাকিব হয় নাই এই কোনটো কিন্তু কোনটো আচল হয় কোনটো নকলি একো ধৰিবই নোৱাৰি চব মানে লাইটাৰ হয় নাই কিবা ধৰিবই নোৱাৰি আৰু এইফালে চাওক মই এফালে গিফ্ট কিনি থাকোঁতে এইফালে মোক এইফালে আৰু এটা গিফ্ট দিছে মই ভাবিছোঁ কি দিছে এইটো তাৰপিছত তেতিয়া গম পাইছোঁ যে মানে মোক গিফ্ট দিছে থেংক ইউ ছ' মাছ ধন্যবাদ ধন্যবাদ এনেকৈ আহিলে গিফ্ট চিফ্ট দি থাকে ভাল লাগে ভাইটি থেংক ইউ থেংক ইউ গৈ থাকোঁ দিয়া বাই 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 আকৌ আহিম এইফালে আহি পালোহি চাওক পূৰা খোৱাত লাগি আছে এওঁলোকে খোৱাত লাগি আছে পূৰা এওঁলোকে খাই আছে পূৰা এইফালে মমি হেপী বাৰ্থডে এইফালে আমি এতিয়া এইখিনি কামোৰ কাৰণে নেকি এইখিনি এইখিনি মোৰ কাৰণে নেকি ধন্যবাদ
এখিনি ঘটনা এটা হ'ল মানে মোৰ গাড়ীখন বাহিৰত ৰখাই পিনি মই ভিতৰলৈ গৈছিলোঁ বাৰ্থডেলৈ বুলি, আৰু তেতিয়া মানে এইফালে পুলিচে মোৰ গাড়ীখন ফটো মাৰি লৈ গুচি গ'ল। তেতিয়া মোক ভাইটি এটা ফোন কৰি ক'লে যে আপোনাৰ গাড়ীখন ফটো মাৰি লৈ গৈছে বুলি। তাৰপিছত মই লগালগ আহিছোঁ, আহি মানে 5 দিনমান হৈছে তাত থোৱা আৰু, তাৰপিছতে ফটো মাৰি লৈ গুচি গ'ল পুলিচে। তো নাজানো এতিয়া কেছ চেছ ভৱিষ্যতে আহে যদি কি হয় একো নাজানো, কিন্তু মানে ইমান কিনাৰত ৰখাই থকাৰ পিছতো মানে কি ক'ব আৰু, উপায় নাই, শিৱসাগৰ ৰখাবলৈ একেবাৰে মানে পাৰ্কিং ফেচিলিটি একেবাৰে বেয়া, তো উপায় নাই আৰু কি ক'ব। খোৱা বোৱা কমপ্লিট হৈ গ'ল মোৰ জেগা, পূজাই পূৰা খালে, পূৰা মাংস দিছে তাই, খালে না পুরা তো এই ভেজ না খায়, সেইফালে সব সকলে খাই আছে পুরা ব্যস্ত খাই বো ওলাই আহিলো। এটা আমি যাওঁ কাইলে সোনকালে, বরষুণ দিছে বোলে ঘর ফলে গোটে সোনকালে যাব লাগে। বার্থডে খাই আহিলো আমি, কিন্তু এনেকুৱা মানে বরষুণ সব আশপাশ ইমানে বরষুণ একোৱে দেখা নাই, মই চলাই আছো গাড়ী একোৱে দেখা নাই, একদম যেনে মানে শিৱসাগৰ ৰাস্তা চিনিবৰ কাৰণে মানে মানে একদম অনুমান কৰি আছো, মানে একদম আপোনাৰ দেখা যাব পৰিৱেশ দেখাওক, গোটেই চব ইমান ডাঙৰ বৰষুণ, বিজুলী চিজুলি মাৰিছে নে কি ক'ব আৰু দেই। চাওক এতিয়া ৰখি দিছো, উপায় নাই ৰখি দিছো, মানে চাওক ইমানেই বৰষুণ, একো মই দেখাই নাই গাড়ী, একদম একো দেখা নাই, অকলে চাওক চাওক মানে একো নাই দেখি, চাওক ৰাস্তাটো যেনে তেনে এইফালে আছে, এইফালে চাওক গোটেই পানী দিছে নাই, চাওক গোটেই বিজুলী মাৰিছে, ওপৰ চাওক গোটেই বিজুলী মাৰি আছে, চালা এনেকুৱা বৰষুণ আজি ফাৰ্ষ্ট পাইছো দেই মই গাড়ী চলাই থাকোঁতে। কি ক'ব, যাব পৰা নাই, কি পাবা।